Hello everyone, namaskar. Moi Ranjana Murbaghar ranjanaskitchen punorbar hokoloke swagotam janaisu. Aji loi aisu kosuri eta recipe aru ei kosuri gita moi banaisu atare aru stuffing or karone moi byabohar korisilu bakoli nothoka mati dailtur gotike bolok polom nukoi ponali phale agbahu aru iar babe moi loisu 2 cup Atta aru eya 2 cup atta loisu aru atta moi eitu kapor jukhare atta loisu 2 cup aru tate etia moi dilim okonman nimok এয়া অলপ নিমখ দিছো আৰু দিছো অকনমান আজওয়াইন খিনি হাতৰ তলুৱাত লৈ মোহাই দিছো আনিদৰে কইলে আজওয়াইন খিনি অকনমান হলো ভাঙি যাব আৰু ভাঙি গলে তাৰ সুগন্ধিটো খুব ভাল লাগিব আৰু আজওয়াইনা আমাৰ হজম কৰাটো সহায় কৰে আৰু এতিয়া হুকান সামগ্ৰী খিনি প্ৰথমে ভালকৈ মিলাই লব লাগিব আৰু তাৰ পাছত এতিয়া মই ইয়াতে দিম এতিয়া ৰিফাইন তেল আৰু তেলৰ হলনি আপোনালোকে ৰিফাইন তেলৰ হলনি ঘিউ দিব পাৰে আৰু ঘিউ দিয়াৰ পাছতো খুব ধুনিয়াকৈ সকলোখিনি হুকান সামগ্ৰী লগত যাতে ঘিউখিনি মিলি পৰিছে হেতু কথা মন দিব লাগিব এতিয়া ইয়াৰ পাছত মই অলপ কুহুমিয়া গৰম পানী দি ডোটো এটা সফট ডো এটা ৰেডি কৰি ললো আৰু এয়া মোৰ ডোটো ৰেডি হৈ গল এয়া দেখিছেনে আৰু এতিয়া মই ঢাকন মাৰি 20 মিনিটৰ কাৰণে ডোটো থৈ দিম আৰু এতিয়া মই বাকি কামখিনি কৰিম এয়া এই দাইলখিনি মাটি দাইলখিনি মই 2 ঘণ্টা মানৰ আগতে তিয়াই পানী সেকনিখনত দি পানী টুকিখিনি টুকি লৈছিলো এতিয়া মিক্সি জাৰত দি এখিনি ধুনিয়াকৈ গ্ৰাইন্ড কৰি লম আৰু মন কৰিব গ্ৰাইন্ড কৰা সময় কিন্তু ইয়াত অকনো পানী দিব নালাগে আৰু এয়া মোৰ এয়া গ্ৰাইন্ড কৰা হৈ গল এনেদৰে অকমান মাজে মাজে এটা দুটা দাইলৰ দানা আপোনালোকে দেখিব পাৰে আৰু তেনেকৈ থাকিলে ভালে লাগে একু বেয়া না লাগে এতিয়া কেৰাহীখন পাতি তেল দি দিলো তেল গৰম হোৱাৰ পাছত তাতে দিছো গোটা জিৰা আৰু তাতো তেলত আৰু অকমান আজওয়াইন দি দিছো এইখিনি সুন্দৰকৈ ৰঙচুৱা হৈ গল তাৰ পিছত মই গ্ৰাইন্ড কৰি লোৱা দাইলখিনি দি দিলো দাইলখিনি দি এতিয়া একে লেঠায়ে লো ফ্লেমত এইখিনি ভাজি থাকিব লাগিব এইটো ভাজি থকা অকমান ধৈৰ্য লাগিব ধৈৰ্য সহকাৰে ভাজি থাকিব লাগিব সময় অকমান এইটো কামৰ কাৰণে খুবেই প্ৰয়োজন হয় আৰু এতিয়া মই ইয়াত দি দিছো জুখমতে নিমখ হালধি ধনিয়াৰ গুৰি আধা চামুচ কৈ দিছো মই মছলা খুব বেছি ব্যৱহাৰ কৰা নাই ধনিয়াৰ গুৰি আধা চামুচ দিলো তাৰ পিছত দিছো জলকীয়াৰ গুৰি আধা চামুচ জলাও আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব পাৰিব আৰু দিছো আমসুৰ পাউডাৰ এচামুচ আৰু ইয়াত আপোনালোকে যদি থাকে ধনিয়া পাতো দিব পাৰে আৰু যিকোনো পদিনাৰ পাতো দিব পাৰে এয়া সব মই গেছৰ ফ্লেমটো লো কৰি লৈছো আসলতে কি দিব হেতু আপোনালোকৰ নিজৰ সোৱাদৰ ওপৰত নিৰ্ভৰ কৰে আসলতে এতিয়া একে লেঠায়ে ওচৰতে ৰৈ হাতাখনে লৰাই থাকিব লাগিব অৱশ্যে আপোনালোকৰ হাতখন অকমান বিখাব দেই কৈ থলো কথাটো আৰু মই এয়া ষ্টাফিং খিনি ৰেডি হৈ গল আৰু হেখিনি নমা এখন মই প্লেটত বাকি থলো যেতে হুনকালে ঠাণ্ডা হয় আৰু এখন বেলেগ কেৰাহী পাতি তাতে তেল দি দিলো তেলখিনি গৰম হৈ থাকিবৰ বাবে লো ফ্লেমতে থৈ দিছো এতিয়া 20 মিনিট হৈ গল ডোটো আকৌ অকনমান 5 মিনিট মান মাৰি ললো তাৰ পাছত এটা কৈ বল বনাই কচুৰি শেপ দি যাবলৈ চেষ্টা কৰিছো আৰু কচুৰি কেটা কিমান ডাঙৰ কৰে বা সৰু কৰে হেতু আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা আৰু এনেদৰে বাটিৰ দৰে আকাৰটো দি ভিতৰত অলপ মই দাইল ভাজি লোৱা দাইলখিনি ভৰাই আৰু কচুৰিখিনি মুখখন এনেদৰে দেখুৱাৰ দৰে বন্ধ কৰি দিছো এয়া চাওক আৰু এইখিনি এনেদৰে কচুৰি আসলতে এনেদৰে বনাই ষ্টৰ কৰিব পাৰে অলপ দিনলৈকে এসপ্তাহ 10 দিনলৈকে বনাই থৈ খাবও পাৰে কোনো কথা নাই বেয়া নহয় আসলতে এয়া চাওক এনেকৈ মই প্ৰথমে 4টা মান বনাই ললো খালি মুখখন আপোনালোকে মন কৰিব যাতে খুব ধুনিয়াকৈ হাতৰ তলুৱাৰে চেপা মাৰি দিব এয়া মোৰ প্ৰথম 4টা বনোৱা হৈ গল এইগিটা আপোনালোকক মই আগতীয়াকৈ বনাই দেখাই লওঁ আৰু তেলখিনি গৰম হৈছে নাই কচুৰি ভাজিব পৰা এনেকৈ আটাৰ ডো এটা দি দিব যেতিয়া হেতু লাহেকৈ ওপৰলৈ উঠি আহিব তেতিয়া গম পাব যে আপোনালোকৰ তেলখিনি উপযোগী হৈ গৈছে কচুৰি ভাজিব পৰাকৈ আৰু কচুৰি কেটা দি আপোনালোকে লগে হাতাখন ব্যৱহাৰ নকৰিব আপোনালোকে বনাই থাকোতে নিজেই গম পাব লাহেকৈ কচুৰি কেটা মন কৰিব ফুলি আহিবলৈ ধৰিছে ওপৰলৈ তেতিয়া আপোনালোকে কচুৰি কেটা উল্টাই দিব এনেদৰে উলট পালট কৰি প্ৰায় 5 মিনিট মান লাগিল যেহেতু লো ফ্লেমত ভাজিব লাগে এনেদৰে হেয়া দেখিছেনে মই প্ৰথম যি 4টা ভাজিছিলো হেইকেটা মোৰ ভজা হৈ গল হেইকেটা লুটিয়াই দিয়াৰ পাছতে কাখতে যেহেতু ঠাই উলাই
তাপ দিহদি মই বহল কেৰাহী ব্যৱহাৰ কৰিছোঁ আৰু 4টা দি দিছিলোঁ গতিকে মোৰ কচুৰিখিনি এনেকৈ গোটেইখিনি ল' ফ্লেমত দি মই ভাজি ল'লোঁ আৰু এয়া মোৰ ৰেডি হৈ গ'ল কচুৰি চাহৰ লগত খাব পৰা এতিয়া আপোনালোকে টমাটো চচ বা তেতেলী যিকোনো ইমলি চচ দি আপোনালোকে পৰিবেশন কৰিব পাৰে ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ